Good morning, student. আজি আমাৰ ইনভাৰ্স ট্ৰিগনোমেট্ৰি এইটো লাষ্ট লেকচাৰ হ'ব। নেক্সট আমি ইনভাৰ্স ট্ৰিগনোমেট্ৰি কমপ্লিট আজি আমাৰ কমপ্লিট হৈ যাব। হোৱাৰ পিছত আমি নেক্সট ষ্টাৰ্ট কৰিম কেলকুলাছ। চ' আজি মই দুটামান মেথছ, ইমান মেথছটো ল'ব নোৱাৰি, দুটামান মেথছ মোটামুটি অলপ হাৰ্ড হয়। তোমালোকৰ এনচিআৰটিত নথকা দুটামান মেথছ মই ল'লোঁ। সেই দুটামান মেথছ চোৱা আজি আমি সলভ কৰিম। সলভ কৰাৰ পিছত ইনভাৰ্স ট্ৰিগনোমেট্ৰিটো কমপ্লিট কৰিম। ঠিক আছে, এতিয়া চোৱা আমাৰ ফাৰ্ষ্ট মেথছটো কি হৈছে, প্ৰুভ ডেট টেন ইনভাৰ্স এক্স বাই 1 প্লাছ 1 ইনটু 2x স্কুৱেৰ প্লাছ টেন ইনভাৰ্স এক্স বাই 1 প্লাছ 2 ইনটু 3x স্কুৱেৰ প্লাছ ডট ডট টেন ইনভাৰ্স এক্স বাই 1 প্লাছ n ইনটু n প্লাছ 1 x স্কুৱেৰ ইকুৱেল টু এইটো টেন ইনভাৰ্স nx বাই 1 প্লাছ n প্লাছ 1 ইনটু x স্কুৱেৰ দেখাব দিছে। তাই মেথছটো কেনেকৈ কৰিম, এটা বস্তু ইয়াত চোৱা 1 1 1 ফিক্সড আছে, ওপৰত চোৱা এক্স এক্সো ফিক্সড আছে, হয়নে নাই, আমাৰ যিটো লেফ্ট হেণ্ড ছাইড হয়। তাৰপিছত তলত কি আছে 1 2 2 3 n প্লাছ 1, তাৰমানে মেথমেটিকেল ইণ্ডাকশ্যন টাইপত গৈ আছে এইটো। তে আমি ষ্টাৰ্টিংটো কেনেকৈ কৰিম চোৱা, সলিউশ্যন উই হেভ কি কৰিম, টেন ইনভাৰ্স লাষ্টৰ যিটো টাৰ্ম আছে এই টাৰ্মটো ল'ম, টেন ইনভাৰ্স এক্স বাই 1 প্লাছ n ইনটু n প্লাছ 1 x স্কুৱেৰ ইকুৱেল টু এইটোক আমি টেন ইনভাৰ্স a মাইনাছ টেন ইনভাৰ্স b ফৰ্মত কনভাৰ্ট কৰিম। কেনেকৈ কৰিম, টেন ইনভাৰ্স n প্লাছ 1x মাইনাছ টেন ইনভাৰ্স nx। চোৱাচোন এইটো হ'ব নাই, যেতিয়া মই টেন ইনভাৰ্স a মাইনাছ টেন ইনভাৰ্স b ফৰ্মুলা পুট কৰিম, টেন ইনভাৰ্স এইটো মাইনাছ এইটো মাইনাছ এইটো কৰিলে চোৱা প্লাছ nx মাইনাছ nx কেঞ্চেল যাব, থাকি যাব কি অনলি প্লাছ এক্স এইটো আছে বাই, আৰু ইনভাৰ্সত টেনৰ মাইনাছৰ ফৰ্মুলাত কি হয়, ওপৰত মাইনাছ তলত প্লাছে আছে, এই দুটা ইনটু হৈ যাব। ইয়াত আমি ইণ্ডাকশ্যন ফৰ্মুলা ইউজ কৰিম। আমি কি কৰিম, পুট n ইকুৱেল টু 1 2 3 ডট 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 আপ টু n। পুট কৰিলে আমি কি পাম, ফাৰ্ষ্টত আমি যেতিয়া পুট কৰিম টেন ইনভাৰ্স এক্স বাই 1 প্লাছ 1 ইনটু 2x স্কুৱেৰ ইকুৱেল টু টেন ইনভাৰ্স টুৱাইছ এক্স মাইনাছ টেন ইনভাৰ্স এক্স, অ'কে, টেন ইনভাৰ্স এক্স বাই 1 প্লাছ 2 ইনটু 3x স্কুৱেৰ ইকুৱেল টু টেন ইনভাৰ্স 3x মাইনাছ টেন ইনভাৰ্স টুৱাইছ এক্স, এনেকৈ ডট ডট গৈ থাকিব। লাষ্টত আমি যদি n টাৰ্মটো পুট কৰি দিওঁ তে টেন ইনভাৰ্স x বাই 1 প্লাছ n ইনটু n প্লাছ 1 x স্কুৱেৰ ইকুৱেল টু টেন ইনভাৰ্স n প্লাছ 1x মাইনাছ টেন ইনভাৰ্স nx। ঠিক আছে, এতিয়া আমাৰ যিটো প্ৰুভ কৰিব দিছে গোটেইখিনি চোৱা প্লাছ আছে, তাৰমানে এইখিনি আমাৰ প্লাছ কৰিব লাগে। তো দিয়াৰ ফৰ আমি যদি প্লাছ কৰি দিওঁ তে টেন ইনভাৰ্স x বাই 1 প্লাছ 1 ইনটু 2x স্কুৱেৰ প্লাছ টেন ইনভাৰ্স x বাই 1 প্লাছ 2 ইনটু 3x স্কুৱেৰ প্লাছ ডট ডট মই গোটেইখিনি নিলিখোঁ, লাষ্ট টাৰ্মটো বহাই দিম, টেন ইনভাৰ্স x বাই 1 প্লাছ n ইনটু n প্লাছ 1 x স্কুৱেৰ ইকুৱেল টু এই গোটেইখিনি তুমি যেতিয়া প্লাছ কৰিবা তাতে চোৱা কেৰেক্টাৰটো কেনেকৈ আহি আছে, এই মাইনাছ টেন ইনভাৰ্স টুৱাইছ এক্স প্লাছ টেন ইনভাৰ্স টু কেঞ্চেল যাব, ইয়াৰ লগত এইটো কেঞ্চেল যাব, তেনেকৈ চবখিনি কেঞ্চেল হৈ পেলাই আমাৰ কোনখিনি থাকি যাব, আমাৰ থাকি যাব টেন ইনভাৰ্স n প্লাছ 1x, ইয়াত আমি পাই যাম টেন ইনভাৰ্স n প্লাছ 1x মাইনাছ টেন ইনভাৰ্স x, এই টাৰ্মটো থাকি যাব। তো ইয়াত আমি যেতিয়া ফৰ্মুলা পুট কৰিম টেন ইনভাৰ্স a মাইনাছ টেন ইনভাৰ্স b, তেতিয়া কি থাকি যাব, টেন ইনভাৰ্স n প্লাছ 1x মাইনাছ x বাই এইটো কিমান আহি যাব 1 প্লাছ n প্লাছ 1 ইনটু x আৰু x হৈ যাব x স্কুৱেৰ। এইটো কেলকুলেশ্যন কৰিলে কি পাম, টেন ইনভাৰ্স ইয়াত চোৱা প্লাছ এক্স মাইনাছ এক্স কেঞ্চেল হৈ গ'ল, ওপৰত থাকিব nx বাই 1 প্লাছ n প্লাছ 1 ইনটু x স্কুৱেৰ। ঠিক আছে, এইটো আমাৰ হৈ গ'ল ফাৰ্ষ্ট মেথছ। ছেকেণ্ড মেথছটো আমাক কি দিছে, এইটো এটা প্ৰুফ হয় এনচিআৰটি নথকা মেথছ। এইটোত আমি কি কৰিম, আমাৰ অলপ প্ৰব্লেম দিয়া বস্তুটো হ'ল এইটো কছ ইনভাৰ্স a বাই b। কছ ইনভাৰ্স a বাই বিটোক আমি লেট লৈ ল'ম, লেট
cos ইনভার্স a by b ইকুয়াল টু সাপোজ থিটা। তো ইয়াৰ পৰা আমি a by b ইকুয়াল টু কি পাম cos থিটা। তো আমি যদি লেফট হ্যান্ড সাইড পুট কৰি দিওঁ ভ্যালু, তো আমি কি পাম tan pi by 4 প্লাস হাফ cos ইনভার্স a by b কি লৈছোঁ থিটা প্লাস tan again pi by 4 minus half theta. ওকে, এতিয়া ইয়াত মই tan a plus b tan a minus b ফৰ্মুলা যদি পুট কৰোঁ তেতিয়া কি পাম tan a plus b tan a plus tan b by 1 minus tan a tan b tan a minus tan b by 1 plus tan a tan b ইয়াত পুট কৰি দিলে tan pi 1 plus tan theta by 2 by 1 minus tan theta by 2 plus এইটো 1 minus tan theta by 2 by 1 plus tan theta by 2 ঠিক আছে। এতিয়া আমি ইয়াত এলচিএম ল'ম। এলচিএম ল'লে 1 minus tan theta by 2 into 1 plus tan theta by 2 এইটো আৰু এইটো গ'লে এইটো থাকি যাব, 1 plus tan theta by 2 হোল স্কুৱেৰ, আকৌ ইয়াত আহি যাব 1 minus tan theta by 2 হোল স্কুৱেৰ। অ'কে, এতিয়া ইয়াত a minus b into a plus b a square minus b square আহি গ'ল। এইটো যেতিয়া মই ব্ৰেক কৰিম তাতে চোৱা এইটো প্লাছ আছে এইটো মাইনাছ আছে, তো টুৱাইছ এভৰি টাইমটো কাটা যাব, কাটা গৈ পেলাই ইয়াত কি থাকি যাব 2 এটা কমন আহিব, ইয়াত থাকি যাব 1 প্লাছ tan স্কুৱেৰ থিটা বাই 2। অ'কে, এতিয়া এইখিনিক মই যদি অলপ মডিফাই কৰি দিওঁ, কেনেকৈ মডিফাই কৰিম, 2টো থাকিল 1 বাই কৰি 1 মাইনাছ tan স্কুৱেৰ থিটা বাই 2 বাই 1 প্লাছ tan স্কুৱেৰ থিটা বাই 2 লিখি দিম। এইটো তলত আছে, এইটো ওপৰত দিলে এইখিনি থাকি যাব। এতিয়া 2 1 বাই 1 মাইনাছ tan স্কুৱেৰ থিটা বাই 1 প্লাছ tan স্কুৱেৰ থিটা ইকুৱেল টু আমি ফৰ্মুলা জানো cos 2 থিটা, যিহেতু এইটো বাইটো ফৰ্মুলা আছে তেতিয়া এইটো হৈ যাব অনলি cos থিটা। 2 ইনটু 1 2 বাই cos থিটা, তেতিয়া 2 বাই cos থিটা ইকুৱেল টু আমি কিমান পাই ৰাখিছোঁ ইয়াত চোৱা cos থিটা ইকুৱেল টু কি আছে a বাই b, তেতিয়া এতিয়া যদি ইয়াত পুট কৰি দিওঁ a বাই b তেতিয়া মোৰ কিমান হৈ যাব টুৱাইছ b বাই a, সেইটোৱে আমাৰ লাগে। দুটা এনচিআৰটি নথকা মেথছ সলভ কৰি দিলোঁ, ইমানকেইটাতো কৰিব নোৱাৰি। তেতিয়া আমাৰ আজিৰ কাৰণে ইনভাৰ্ছ ট্ৰিগনমেট্ৰি পাৰ্টটো কমপ্লিট হ'ল। নেক্সট আমি কালিৰ পৰা কেলকুলাছ ষ্টাৰ্ট কৰিম, আৰু তোমালোকে এক্সাৰচাইজ মিছকিনিয়াছ গোটেইখিনি প্ৰেক্টিছ কৰি থাকা। কালি কেলকুলাছ ষ্টাৰ্ট কৰিম, কালি জাষ্ট ইণ্ট্ৰডাকশ্যন হ'ব। নেক্সট আমি লাহে লাহে চেপ্টাৰ ষ্টাৰ্ট কৰিম, আৰু কেলকুলাছ মষ্ট ইম্পৰ্টেণ্ট হোৱাৰ কাৰণে কেলকুলাছটো ষ্টাৰ্ট কৰিব লগা হৈ আছে। ঠিক আছে, বাই।